শিৱসাগৰত দিচাং আৰু দিৰৈ নদীৰ জলস্তৰ ক্ৰমান্বয়ে হ্ৰাস হোৱাত বান পৰিস্থিতি কিছু উন্নত হ'বলৈ ধৰিছে যদিও এতিয়াও ডুব গৈ আছে বহুসংখ্যক গাঁও। বিশেষকৈ বকতা মৌজাৰ খামুন খনিকৰ ইকৰতলি বেদবাৰী মৌজাৰ বাকচুসহ বিস্তীৰ্ণ এলেকা এতিয়াও বানত ডুব গৈ থকাত বহুসংখ্যক পৰিয়ালে মথাউৰিৰ ওপৰতে আশ্ৰয় লৈ আছে। ঘৰ এৰি মথাউৰিৰ ওপৰতে আশ্ৰয় লৈ ৰন্ধা খোৱা থকা কৰিবলগীয়া হোৱাত নৰক যন্ত্ৰণা ভোগ কৰিছে। এসাঁজ খাই এসাঁজ লঘোণে থাকিবলগীয়া হোৱাৰ উপৰিও বিশুদ্ধ খোৱা পানীৰ অভাৱত হাহাকাৰ কৰিছে বহু পৰিয়ালে। ইপিনে খামুন স্বাস্থ্য কেন্দ্ৰ বিগত এসপ্তাহ ধৰি বানত ডুব গৈ থকাত প্ৰাথমিক চিকিৎসা সেৱা লাভৰ পৰা বঞ্চিত হৈছে জনসাধাৰণ। নাৰ্ছ তথা স্বাস্থ্যকৰ্মীসকলে ৰোগীৰ ঘৰে ঘৰে গৈ চিকিৎসা সেৱা আগবঢ়াবলগীয়া হোৱাত সমস্যাত পৰিছে। বানপানীৰ মাজতে নাৱেৰে গৈ খামুনত 22 গৰ্ভৱতী মহিলাকো প্ৰাথমিক চিকিৎসা সেৱা প্ৰদান কৰি থকা বুলি সদৰি কৰিছে চিকিৎসক নাৰ্ছে। আনহাতে কেইবাদিন ধৰি পথাৰ হাবি জংঘল বানত ডুবি থকাত পশু খাদ্যৰ নাটনিয়ে জটিল সমস্যাৰ সৃষ্টি কৰিছে। স্বাস্থ্যকৰ্মী হিচাপে খামুন উপস্বাস্থ্যকেন্দ্ৰ মই কৰ্মী হিচাপে ইয়াত কাম কৰি আছোঁ। আজি যোৱা 1 পৰা চাব চেণ্টাৰটো ডুব গৈ আছে। ইয়াত প্ৰায় 7-8 গাঁও প্লাবিত হৈ আছে। খামুন খনিকৰ 2 ইকৰাতলি দিয়ৈমুখ দিয়ৈ কৰিবত্ৰ ফেকেলানী ৰাজমাও দেউটিং গ্ৰান্ত এইবোৰ একদম চৰুভঙা মানে সমস্ত একদম প্লাবিত হৈ আছে। তাৰপাছত এতিয়া আমাৰ ৰোগী চোৱাও কিছুমান অসুবিধাৰে সন্মুখীন হোৱা গৈ থৈছে। কাৰণ প্ৰতিটো কামৰ কাৰণে আমি সৰু নাওখনতো ধৰক যাব নোৱাৰোঁ, ডাঙৰ নাওখনো সময়মতে পাব লাগিব। কালিলৈকে গৈ আছিলোঁ, কালি 2 বজাৰ পৰা যোৱা নাই নাৱত। আজি এতিয়া আকৌ মথাৰিয়ে যাম বুলি ভাবিছোঁ, অলপমান খা খবৰ লৈ আহিম সেইবুলিয়ে ভাবি লৈছোঁ। মোৰ এৰিয়াত আছে 22 প্ৰসূতি আছে। 22 ভিতৰত তাৰে এগৰাকী কালি 12 বজাত ভৰ্তি হৈছেগৈ ডিমোৰ ৰাইচাইত ভৰ্তি হৈছেগৈ। তাৰপিছত তেওঁ আজি চিজাৰিং কৰাৰ কথা আছে। আৰু এগৰাকী এতিয়া আছে, সেইগৰাকী বাৰু হেৰি 15 আছে, তেওঁ ইমান বা হেৰি নাই বুলি তেওঁক নাৱত নিলে ডখৰ দিয়ৈলৈকে নিলে। দিয়ৈলৈকে নি মেলি তাৰমানে তাত ভৰ্তি কৰিলেগৈ। এতিয়া বৰ্তমান ঠিক আছে। ইয়াততো এতিয়া পশ্চিমবংগত আপোনাৰ যি 6-7 গাঁও আছে, গোটেই 7 গাঁৱে ডুবিয়ে আছে পানীত। আৰু পানীটোতো ক্ৰমান্বয়ে বাঢ়ি আছে, কমাটো নাইয়ে। সমস্যা বুলি ক'বলৈ পানী, খোৱা পানী মানুহৰ মেইন, সেইটো সমস্যাত পৰিছে। তাৰপাছত আকৌ আহিলে আপোনাৰ পশুধনখিনি, সেইখিনিতো ধৰক গম পাইছে আৰু, চব ডুবিলে যে খাবলৈ একো নাই। এই য'ত য'ত মানে প্লেটফৰ্ম আছিলে তাতে কিছুমানে হেৰি কৰিছে, কেম্প কৰিছে, মথাউৰিৰ ওপৰতে কৰিছে, খেৰ চেৰ জাহ যেনেকৈ আছে, কিন্তু ঘাঁহৰ কেঁচা ঘাঁহৰ হেৰিটোতো নাইকিয়া হৈ গ'ল। তাৰপাছতে আকৌ আহিলে আপোনাৰ মানুহৰ যাতায়াতো নাই, কাৰেণ্টৰ নাই, কাৰেণ্টটো কাটি দিবলগীয়া হৈছে। কাৰণ 440টোত হাউলি আছে যে পথাৰ মাজে, কিন্তু কাটিবই লাগিব, নহ'লেতো মানুহৰ বিপদ। তাকে সেয়া এতিয়া দেখিছে নহয়, ৰাস্তা নিজৰ ঘৰ এই পশুধন বাম জেগালৈ নিবলগীয়া হৈছে, বেলেগ লোকৰ গাঁৱলৈ নিবলগীয়া হৈছে। আৰু তাতকৈ কি আছে, কালি সেই ৰিলিফটো দিলেহি, কিন্তু পশুধনৰ ব্যৱস্থাটো এতিয়ালৈকে হোৱা নাই। কি খাদ্য আহে, কি নকৰে চৰকাৰে, সেইটো আহিলেহে গম পোৱা যাব। পানীটো ক্ৰমান্বয়েটো বাঢ়িছে, কম শুকোৱাটো এতিয়ালৈকে মোৰ দেখাই নাই তাৰমানে, কিমান দিনত পানী হোৱা তাক মই কওঁ। শিৱসাগৰৰ পৰা ফৰিদালীৰ ৰিপৰ্ট, নিউজ 12 হোম নৰ্থ ইষ্ট। নিউজ 12 নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।